ৰাইজৰ মাজলৈ এই বিষয়বোৰ লৈ গৈছো আৰু ৰাইজেও ইতিমধ্যে এই সমগ্ৰ বিষয়সমূহ তেওঁলোকে উপলব্ধি কৰিছে আৰু আমি দেখিছো যে সমগ্ৰ ডিব্ৰুগড় লোকসভাৰ প্ৰতিটো পঞ্চায়তত গাঁৱে ভূঞে চহৰে নগৰে প্ৰান্তে প্ৰান্তে সমগ্ৰ সমষ্টিটোত এটা শাসকীয় দল বিৰোধী বিজেপি বিৰোধী এটা শক্তিশালী ঢৌ এটা আৰম্ভ হৈছে মানুহে দেখিছে যে কেনেকৈ এই দলটোৱে আমাৰ জাতীয় জীৱনক অন্যায় কৰিলে কেনেকৈ এখন জাতিধংশী আইন জাপি দি আমাৰ অসমৰ মানুহৰ ভৱিষ্যত ধ্বংসৰ মুখলৈ ঠেলি দিবৰ কাৰণে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিলে বা এটা প্ৰতি পৰিকল্পনা প্ৰস্তুত কৰি এইটো কাৰ্যকৰী কৰিলে গতিকে সেই সময়ত কাৰ আন্দোলনৰ সময়ত এই অঞ্চলসমূহৰ পৰাই হাজাৰ হাজাৰ ৰাইজ গৈ চকী ডিঙি খেলপথাৰত থিয় দিছিল সেই সময়ত ৰাইজ এই অঞ্চলত একেবাৰে ঠাকুৰ থানাৰ পৰা জকাইৰ পৰাও খোজকাঢ়ি গৈ চকী ডিঙি খেলপথাৰ সেই অঞ্চলত প্ৰতিবাদ সাব্যস্ত কৰিছিল কাৰণ এটাই যে আমাৰ জাতিটোৰ ভাষা কৃষ্টি সংস্কৃতি আমাৰ অধিকাৰ ৰাজনৈতিক অধিকাৰ আমাৰ সামাজিক সাংস্কৃতিক ভৱিষ্যত অৰ্থনৈতিক ভৱিষ্যত আমি কেতিয়াও ধ্বংস হবলৈ এৰি দিব নোৱাৰোঁ এইখন অসম আমাৰ নিজৰ অসম আমাৰ ককা আজু ককা আমাৰ উপৰি পুৰুষাই দি থৈ যোৱা এইখন অসমত অবৈধ বিদেশীয়ে দপদপনি ইয়াত চলাব তেওঁলোকে আমাৰ অধিকাৰ কাঢ়ি লব অসমৰ মাটিত তিয়াল্লিছ বছৰ বিদেশী বোজা জাপি দিব এই কথা বতৰাবোৰ ৰাইজে সহ্য কৰা নাছিল আৰু সেইকাৰণে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু ৰাইজৰ নিজৰ দেশক ভাল পোৱাৰ এইটো চিন্তা ৰাইজে নিজৰ অধিকাৰ বিচাৰি কৰা এই সংগ্ৰামক তেওঁলোকে পাকে প্ৰকাৰে তেওঁলোকে বাধা দিবৰ কাৰণে অন্যায় কৰিবৰ কাৰণে গুলীয়াই আমাৰ যিসকল যুৱ বন্ধু আছে তেওঁলোকক হত্যা কৰিবলৈও তেওঁলোকে কুণ্ঠাবোধ কৰা নাছিল আৰু সেইকাৰণে সেই গণ সংগ্ৰামৰ সময়ত আমাৰ সফল ডেকা প্ৰাণ দিব লগা হল গতিকে সেই সময়ৰ আবেগ জাতীয় চেতনাৰ প্ৰতি তেওঁলোকৰ যিটো প্রতি কৰা যি অন্যায় তার স্মৃতি মানুহৰ মাজত আজিও সজা সজীৱ হয়ে আছে সময়ৰ যিসকল মূল কাণ্ডাৰী আছিল জাতিক অন্যায় কৰা যিসকল মূল ব্যক্তি আছিল তেওঁলোকৰ ভিতৰত অন্যতম আটাইতকৈ বেছি অন্যায় করা ব্যক্তিগৰাকীয়ে এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী গতিকে ৰাইজে এই কথাবোৰ পাহৰি যোৱা নাই আৰু সেইকাৰণে আজি আপোনালোকৰ ওচৰত থিয় হৈ আপোনালোকৰ ওচৰলৈ আহি মই এটাই কথা মনত ৰাখিবলৈ আপোনালোকক আহ্বান জনাইছো এই নিৰ্বাচনত ৰাইজেই যিহেতু ৰজা বিগত সময়ছোৱাত যিগৰাকী প্ৰাৰ্থীয়ে আটাইতকৈ বেছি অন্যায় কৰিলে যিগৰাকী আজি বিজেপিৰ প্ৰাৰ্থী সেইগৰাকী ব্যক্তিক ৰাইজে বহুত মৰম দিছে অশান্ত মৰম দিছে ৰাইজৰ মৰমৰ কাৰণেই বিধায়ক হ'ল সাংসদ হ'ল মন্ত্ৰী হ'ল মুখ্যমন্ত্ৰী হল আকৌ কেন্দ্ৰীয় মন্ত্ৰী হ'ল তাৰ পাছত আকৌ ইমান মৰম দিয়াৰ পাছত ৰাইজৰ প্ৰতি প্ৰচণ্ড অন্যায় কৰিলে আৰু ৰাইজক কোনো ধৰণৰ ডিব্ৰুগড় লোকসভাই কওক বা সামগ্ৰিকভাৱে অসমৰ মুখ্যমন্ত্ৰী হৈ থকাৰ পিছতো ৰাইজক যিবোৰ প্ৰতিশ্ৰুতি দিছিল যিবোৰ কাম কৰিম বুলি কৈছিলে সকলো প্ৰতিশ্ৰুতি পালন নকৰিলে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে যিমান হিচাপ লয় যিমান কথা সেই সময়ত তেওঁ দুহেজাৰ ষোল্ল চনৰ ভিজন ডকুমেণ্টৰ পৃষ্ঠা উলিয়াই উলিয়াই এটা এটা ইছ্যু যদি আলোচনা কৰে সকলো ইছ্যুতে প্ৰতিটো বিষয়তে আমাক ঠগিছে বিশ্বাসঘাতকতা প্ৰবঞ্চনা কৰিছে জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি কৈ মাটি বাংলাদেশক দিলে বাংলাদেশক নিদিওঁ বুলি ভাৰতবৰ্ষৰ পতকা উত্তোলন কৰি তেওঁৱে সেই সময়ত বিজেপিৰ সভাপতি থাকোতে প্ৰতিবাদ কৰিছিল ভেটি দিবৰ কাৰণে অবৈধ বিদেশীক আমন্ত্ৰণ জনাইছে কাৰ যোগেদি বিয়াল্লিছ বছৰ তিয়াল্লিছ বছৰ বিদেশী বুজা জাপি দি তেওঁলোকক আমাৰ মাটি ভেটি দিবলৈ ওলাইছে অৰ্থাৎ মাটি ভেটি দিছে মাটি ভেটি তেনেকৈ দিয়াৰ পাছত জাতি কেনেকৈ ৰক্ষা পৰিব তাৰ লগে লগে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিম বুলি কৈ জনজাতিকৰণ নকৰিলে তেওঁলোকে না বান গৰা খহনীয়া সমস্যা সমাধান কৰিম বুলি কৈ নকৰিলে তাৰ বিপৰীতে তেওঁলোকে কৰিলে কি আমাক এখন কা আইন জাপি দিলে যিমান কথা আছিল যিমান বানমুক্ত অসম প্ৰদূষণমুক্ত অসম জনগোষ্ঠী জনজাতিকৰণ দিম সকলো কথা কৈশ্ৰুতি পালন নকৰিলে তাৰ বিপৰীতে ৰাইজক দিলে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বোজা অত্যাধিক কৰ পেটলৰ বোজা আমাক যিসকলে অন্যায় কৰিছে সেইসকলৰ উত্তৰ এইবাৰ নিৰ্বাচনত ই ভি এমৰ বুকুত দিয়াটো আমি ৰাইজৰ পৰা বিচাৰিছোঁ আৰু সেইকাৰণে কৈছোঁ যে এইবাৰ নিৰ্বাচন বিজেপিৰ প্ৰাৰ্থী সোণোৱাল লাওৰ লগত লুৰিণজ্যোতি গগৈৰ এই প্ৰতিযোগিতা নহয় বা এই যুঁজখন নহয় এই যুঁজখন হ'ল অসমৰ খাটি খোৱা জনগণৰ যুঁজ এই যুঁজখন হ'ল ডিব্ৰুগড় লোকসভাৰ সকলো সকলো আমাৰ ইয়াৰ নাগৰিক সকলো ভোটাৰৰ যুঁজ কাৰণ এই ডিব্ৰুগড় লোকসভাত অসমৰ জাতীয় জীৱনক এইগৰাকী ব্যক্তিয়ে এই বিজেপি চৰকাৰে আটাইতকৈ বেছি অন্যায় কৰিছে সেইকাৰণে আই থাকিব লগা দিনসমূহত অহা ঊনৈশ এপ্ৰিলৰ দিনত যেতিয়া আপোনালোকে ভোট দিবলৈ যাব ৰাইজ এতিয়া বহুতে কৈছে যে লাখপতি আঁচনিৰ নামত ৰাইজক প্ৰলোভন দিছে অলপ আগতে এগৰাকী বক্তাই কৈছে যোৱাবাৰো আপোনালোকক তেনেকৈ প্ৰলোভন দিছিল যোৱাবাৰ বন্ধন গোটৰ লোন ঋণ ৰেহাই দিম বুলি কৈছিল নাই দিলে যেন লগক যিসকলৰ আছে তেওঁলোককতো নিদিলে যোৱাবাৰ সেইকাৰণে নিৰ্বাচনৰ আগত তেওঁলোকে আপোনালোকে বিশ্বাস কৰি যোৱাবাৰ বন্ধন গোটৰ ঋণ ৰেহাই দিম বাকীত আপোনালোকে কামটো কৰিলে গতিকে ফাঁকি দিলে আপোনালোকক এইবাৰো সেইকাৰণে বাকীতে আকৌ এই যে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰোৱাই আছে এইকেইদিনো কৰোৱাই আছে অৰুণোদয়ো দিছে এইকেইদিন ফৰ্ম ফিল আপ যিমান নিৰ্বাচন ওচৰ চাপে সিমানে তেওঁলোকৰ ফৰ্ম বিলোৱাটো আৰম্ভ হৈ গৈছে চাৰিওফালে আপোনালোকে কমপ্লেইন কৰিব লাগে ইলেকশ্যনত যেতিয়াই ইলেকশ্যনৰ বিধি ব্যৱস্থাসমূহ যেতিয়াই বলবৎ হয় কড অফ কণ্ডাক্ট লাগি যায় তেতিয়া এই কামবোৰ কৰিব নোৱাৰে কিন্তু মই দেখিছো যে এইবাৰ তেওঁলোকে কিন্তু সফল হোৱা নাই লাখ লাখ কটি বাইদেউ য'লৈকে গৈছো আমাৰ যিমানবোৰ মিটিং আছে সৰভাগতে আমাৰ মহিলাসকল বেচি আহিছে আৰু সেইকাৰণে এইবাৰ আমি গম পাইছো যে টেঙা আম বৰ বেছিদিন বিক্ৰী কৰিব নোৱাৰে দুবাৰ বিক্ৰী কৰিব নোৱাৰে এইবাৰ টেঙা আম বিক্ৰী কৰিবলৈ আহিলে ধৰা পৰিছে বিজেপি দল আৰু সেইকাৰণে ৰাইজে এইবাৰ লাভপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলেও কিন্তু তেওঁলোকে সিদ্ধান্ত লৈ আছে যে এইবাৰ ভোট বিজেপিৰ বিৰুদ্ধে দিব বিৰোধী ঐক্য মঞ্চৰ পক্ষত দিব জাতীয় পৰিষদৰ পক্ষত দিব জাহাজ চীনত দিব আৰু এই জাহাজ চীনত দি মোক বিপুল বিভাগ বিবদ্ধানত জয়লাভ কৰোৱাই পঠাব এইটো ইতিমধ্যে ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে গতিকে ৰাইজ দীঘলীয়া কথা নকওঁ মিছা প্ৰলোভনত ভুল নাযাব আৰু এনেকুৱা ধৰণৰ আৰু তেওঁলোকৰ আঁচনিৰ ধন ল'লেই তেওঁলোকক ভোট দিব লাগিব বুলি কোনো কথা নাই আৰু ভোট দিবলৈ আপোনালোক বাধ্যও নহয় এনেকুৱা কথা নহয় যে আঁচনিৰ ধন লৈছে মানে বিজেপিৰ আপোনালোকে নিকিনাক ওলাম এনেকুৱা কথাটো নহয় তেওঁলোকে কৈ আছে হিতাধিকাৰীসকলৰ ভোট পাম তাৰমানে তেওঁলোকে ভাবিছে যে হিতাধিকাৰীসকলক তেওঁলোকে ধন দিয়াৰ কাৰণেই তেওঁলোকক ভোট দিব লাগিব এইটো ভয় খুৱাব খুজিছে আৰু মানুহক ভয় খুৱায়ো চাৰিওফালে ভোট নিদিলে তেওঁলোকৰ নাম কাটি দিম গতিকে ৰাইজ আপোনালোকে আঁচনিৰ যি ধন পায় বা যি ধন লয় সেয়া বিজেপি দলৰ প্ৰাৰ্থীগৰাকীৰ মাক দেউতাকৰ টকা পইচা নহয় আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাক দেউতাকৰ টকা পইচা নহয় এই টকা পইচা বিনামূলীয়া চাউল দিয়া টকা পইচা অৰুণোদয় টকা পইচা ভৱিষ্যতৰ দহ হাজাৰ দিম বুলি দিয়ে নিদিয়ে কব নোৱাৰো দিব লগা লাখপতি বাইদেউ আঁচনিৰ টকা পইচা এইবোৰ সকলো আপোনাৰ মোৰ টকা পইচা আপুনি মই কাম কাজ কৰি কৰকাতল দি মাটিৰ খাজানা দি দিয়া পইচাৰে আপোনাৰ আপোনাক আৰু মোক এই অৰুণোদয় আঁচনিৰ ধন দিয়ে আৰু বিনামূলীয়া চাউল দিয়ে গতিকে তেওঁলোকৰ এই আঁচনি আপোনালোকে গ্ৰহণ কৰা মানে তেওঁলোকৰ তেওঁলোকৰ লগত থকা বা তেওঁলোকক ভোট দিয়াটো কেতিয়াও নুবুজায় গতিকে সেই সেই যি টকা পইচা তেওঁলোকে দিয়ে সেয়া আমাৰ ৰাইজৰে টকা পইচা সেইকাৰণে সিদ্ধান্ত লওঁতে আপোনালোকে সকলোৱে চিন্তা কৰি দেশৰ ভৱিষ্যতৰ কথা চিন্তা চৰ্চা কৰি সকলোৱে সিদ্ধান্ত গ্ৰহণ কৰিব গতিকে দীঘলীয়া কথা আপোনালোকৰ আগত নকওঁ আৰু কেইবাখনো সভা আছে আপোনালোকৰ সকলোৱে মই আশীৰ্বাদ বিচাৰিছো সকলোৱে এই যাত্ৰাটোত সহযোগিতা বিচাৰিছো কাৰণ আপোনালোকে সকলোৱে সহায় নকৰিলে আপোনালোকে আমি কেতিয়াও আমাৰ কংগ্ৰেছ দল বা ৰাইজৰ দল বা অসম জাতীয় পৰিষদৰ আমাৰ দলৰ কৰ্মকৰ্তাই কাম কাজ কৰি এই নিৰ্বাচনত আমি জয়লাভ কৰিব নোৱাৰো ৰাইজে আপোনালোকেও সহায় কৰিব লাগিব কাৰণ এই যুঁজখন আপোনালোকৰ নিজৰ যুঁজ বুলি অন্যায়ের বিরুদ্ধে এই যুজ ন্যায় প্রতিষ্ঠার যুজ ভাবি জাতিটুক করা অন্যায়ের বিরুদ্ধে প্রতিবাদ লবর কারণে এই যুজ খন আপনাদের অবতীর্ণ হবো আহ্বান যাতে আপনাদের সকল উলাই সুরক্ষিত ভবিষ্যতের কারণে এবার বিজেপির বিরুদ্ধে আপনাদের ভোটদান করব প্রতিবাদ সাব্যস্ত করাইজলে রায় সকল রাজপথলে উলাই আমার যিটো এইবার নির্বাচনী যখন যুজ ইয়াত সহযোগিতা বঢ়ক আৰু গাঁও অঞ্চলসমূহত ভোটদানৰ হাৰটো বঢ়াবলৈ আপোনালোকে চেষ্টা কৰক কোনো কাৰণতে কেতিয়াও যাতে গাঁও অঞ্চলত ভোটদানৰ হাৰ সত্তৰ শতাংশ নহয় বেলেগ বেলেগ অঞ্চলসমূহত টাউনত নব্বৈ শতাংশ পঞ্চানব্বৈ শতাংশলৈকে ভোটদান হয় গতিকে আমিও আমাৰ গাঁৱৰ ৰাইজেও গঞা ৰাইজেও ভোটদানৰ হাৰ বঢ়াব লাগিবই বা যিকোনো প্ৰকাৰে যদিহে বিজেপিক অসমৰ মাটিৰ পৰা উৎখাত কৰিব লাগে ভোটদানৰ হাৰ বহাব লাগিব ৰাইজ ওলাই আহিব লাগিব আপোনালোকে অকলে ভোট দিলে নহব পৰিয়ালৰ মানুহক ভোট দিয়াই দায়িত্ব সামৰিলে নহব সকলো বংশ পৰিয়াল মিতিৰ কুটুম চিনাকি বন্ধু যিমান আছে সকলোকে যোগাযোগ কৰি সকলোকে ফোন কৰি কব যে জাতিক যিসকলে অন্যায় কৰিছে যিসকলে গাদ্দাৰী কৰিছে কাৰিদি যিসকলে অন্যায় কৰিছে পাঁচগৰাকী ব্যক্তিক যিসকলে হত্যা কৰিলে আমাৰ মূল্য বৃদ্ধি কৰ কাটল বঢ়াই ঔষধ পাতি বিদ্যুতৰ মাচুল বঢ়াই যিসকলে সাধাৰণ মানুহৰ জীৱন জীৱিকাৰ প্ৰতি ভয়াৱহ ভাবুকি নমাই আনিছে যি চৰকাৰে ভয়াৱহ ভাবুকি নমাই আনিছে তেওঁলোকক উৎখাত কৰিব লাগিব তেওঁলোকক অসমৰ মাটিৰ পৰা ইয়াৰ পৰা উৎখাত কৰাৰ কাৰণে সকলোৱে দায়িত্ব পালন কৰিব লাগিব এইখিনিকে কৈ সকলোৰে প্ৰতি শ্ৰদ্ধা জনায় সেৱা জনায় সকলোৰে পৰা জাহাজৰ চীনত ভোটটো পাম বুলি ভাবি আৰু সকলোকে এই আমাৰ জাহাজ চীনৰ কথা বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীগৰাকীৰ কথা আপোনালোকে যাতে সকলোতে কয় তাৰ কাৰণে আহ্বান জনায় সকলোৰে পৰা আশীৰ্বাদ বিচাৰি মই মোৰ বক্তব্য সামৰণি মাৰিছো ধন্যবাদ জয়